নমস্কাৰ বন্ধু বান্ধৱীসকল আছামিজ হেল্থ টিপছ এণ্ড ট্ৰিক্সলৈ আপোনাক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আপোনালোকলৈ লৈ আহিছোঁ শিশুৰ ghumurukia অৰ্থাৎ আস্থমা বেমাৰৰ কেইটামান ঘৰুৱা প্ৰতিকাৰ অৰ্থাৎ বন দৰৱ যিসমূহ গ্ৰহণ কৰিলে এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পৰা যায় আৰু এই সমস্যা ভাল হয়। সেয়েহে কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, লগতে কেনে পালে কমেণ্ট কৰি জনাব আৰু এনে ধৰণৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। শিশুৰ ghumurukia অৰ্থাৎ আস্থমা বেমাৰ সাধাৰণতে শিশুৰ এই ৰোগ হয় যদিও ডাঙৰ মানুহৰো এই বেমাৰ হ'ব পাৰে। এই ৰোগত উশাহ নিশাহ লোৱাত কষ্ট হয়। ইয়াৰ উপৰিও ডিঙিৰ পৰা ঘেৰঘেৰণি শব্দ হয়, লগতে শৰীৰ দুৰ্বল হৈ পৰে আৰু সামান্য পৰিমাণৰ জ্বৰো হ'ব পাৰে। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ বহুতো ঘৰুৱা প্ৰতিকাৰ অৰ্থাৎ বন দৰৱ আছে যিসমূহ গ্ৰহণ কৰিলে শিশুসকলে এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পাৰে আৰু এই সমস্যা ভাল হয়। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ প্ৰথম ঘৰুৱা প্ৰতিকাৰ অৰ্থাৎ বন দৰৱটো হৈছে প্ৰায় 100 ml পৰিমাণৰ ভীমকলৰ পাতৰ ৰস লগতে 50 ml একে বৰণীয়া গৰুৰ গাখীৰ মিশ্ৰণ কৰি দিনে এবাৰকৈ 3 দিন খালেই এই ৰোগ ভাল হয়। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ 2 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে ছালকুঁৱৰীৰ এখিলা পাত খুন্দি তাৰ বিজলুৱা ৰসখিনিত অলপ গৰুৰ গাখীৰ মিহলাই দিনে যদি দুবাৰকৈ একেৰাহে 3 দিন খোৱা হয় তেন্তে এই ghumurukia সমস্যা ভাল হয় আৰু এই সমস্যাৰ পৰা পৰিত্ৰাণ পাব পৰা যায়। বন্ধু বান্ধৱীসকল, এই ঘৰুৱা প্ৰতিকাৰ কমে 3 দিন ব্যৱহাৰ কৰিব লাগিব। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ 3 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে এটা অসমীয়া জালুক পিহি গোন্ধোৱা বনৰ 9 ডাল শিপাৰ ৰস মিশ্ৰণ কৰি দিনে 8 চামুচকৈ একেৰাহে যদি 3 দিনমান ব্যৱহাৰ কৰা হয় তেন্তে এই ASTHMA বা ghumurukia বেমাৰৰ সমস্যা ভাল হয় আৰু এই সমস্যাৰ পৰা পৰিত্ৰাণ পাব পৰা যায়। বন্ধু বান্ধৱীসকল, এই সমস্যাৰ 4 নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে এচামুচ লাই জাবৰি পাতৰ ৰসত 2 চামুচ পানী মিশ্ৰণ কৰি তাত 5টা জালুকৰ গুড়া আৰু অলপ নিমখ মিহলাই দিনে যদি এবাৰকৈ খোৱা হয় তেন্তে এই সমস্যা ভাল হয় আৰু এই সমস্যাৰ পৰা পৰিত্ৰাণ পাব পৰা যায়। বন্ধু বান্ধৱীসকল, এই ঘৰুৱা প্ৰতিকাৰ কমে 3 দিনমান খুৱাব লাগিব। বন্ধু বান্ধৱীসকল, এই ghumurukia বা ASTHMA বেমাৰ হ'লে কি খাব পাৰি বা কি খাব লাগে। বাসক তিতা ফুল খাব লাগে, লগতে মৰাণ আদাৰ ৰস খাব লাগে, মৌ ৰস খোৱাটো ভাল। ইয়াৰ উপৰিও পিপলি জালুক আদি খোৱাটো ভাল। খুহুনি বনৰ ফুল আৰু পাতৰ ৰস যথেষ্ট উপকাৰী। লগতে উভতা বনসুত আৰু তুলসীৰ ৰস এই সমস্যাৰ কাৰণে ভাল। ইয়াৰ উপৰিও খগুনি লতাৰ ৰস খাব লাগে। বন্ধু বান্ধৱীসকল, এই সমস্যা হ'লে কি খাব নালাগে বা খালে ক্ষতি হয়। বিজলুৱা বা কেঁহা বস্তু খাব নালাগে, লগতে মাদক দ্ৰব্য আদি গ্ৰহণ কৰিব নালাগে। ধূমপান আদি অত্যন্ত বেয়া হয়, লগতে চাহ আদি খোৱাটো ভাল নহয়। ইয়াৰ উপৰিও ঠাণ্ডা, ধূলি ধোঁৱা আদিৰ পৰা বিৰত থাকিব লাগে আৰু হজম নোহোৱা খাদ্য কেতিয়াও খাব নালাগে। বন্ধু বান্ধৱীসকল, এয়াই আছিল ghumurukia অৰ্থাৎ ASTHMA বেমাৰৰ কেইটামান ঘৰুৱা প্ৰতিকাৰ অৰ্থাৎ বন দৰৱ যিসমূহ গ্ৰহণ কৰিলে এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পৰা যায় আৰু এই সমস্যা ভাল হয়। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, লগতে কেনে পালে কমেণ্ট কৰি জনাব আৰু এনে ধৰণৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।